মই প্ৰীতিশিখাই আপোনালোকক আজৰি সময়লৈ স্বাগতম জনাইছো। আপোনালোকৰ ভালনে বাৰু? আশা কৰোঁ সকলোৰে ভালেই চাগে। আজি যথেষ্ট গৰম পৰিছে আৰু গৰমৰ দিনত আমাৰ কিবা এটা ঠাণ্ডা খাব মন যায়। মোৰতো বহুত মন যায়। আপোনালোকৰ মন যায়নে বাৰু? আৰু ভাবিছোঁ আজি ঘৰতে কিবা এটা ঠাণ্ডা বনাওঁ। তেতিয়াহ'লে আহকচোন চাব মই আজি কি ঠাণ্ডা বনাওঁ ঘৰত। মেংগো পানা বনাবৰ বাবে মই লৈছোঁ এইকেইটা আম আৰু মই এতিয়া এই আমকেইটা ভালদৰে গুচাই লম। এয়া চাওক মোৰ আম কাটি হৈ গ'ল। আমখিনি মই দীঘল দীঘলকৈ কাটিছোঁ আৰু এইকেইটা চাওক গুটি ওলালে আৰু এই গুটিকেইটাত যথেষ্ট মাংস লাগি আছে আৰু সেয়েহে মই যিহেতু মানে আমকেইটা বুঢ়া হৈ গ'ল আৰু বাঁহ আহি গ'ল, সেইটো কাৰণে ইয়াৰ পৰা গুটিৰ পৰা মাংসখিনি এৰুৱাবলৈ অলপ দিগদাৰ হয়। আৰু মই এতিয়া এই গুটিকেইটাও এই আমখিনিৰ লগতে বইল কৰি ল'ম। তেতিয়াহ'লে চাবচোন আহক মই কেনেদৰে বইল কৰিম। এতিয়া মই এখন কেৰাহী লৈছোঁ আৰু এই কেৰাহীখনতে মই 1 লিটাৰ পানী দিছোঁ আৰু পানীখিনি অকণমান গৰম হ'বলৈ দিম আৰু গৰম হ'লে মই ইয়াতে কাটি লোৱা আমখিনি দি দিম। এয়া চাওক মোৰ কেৰাহীখনৰ পানী অলপ অলপ গৰম হৈছে, তলত অলপ অলপ বুৰ আহিছে আৰু এতিয়া মই ইয়াতে কাটি লোৱা আমৰ গুটিকেইটা দি দিম আৰু এতিয়া কাটি লোৱা আমখিনিও ইয়াতে দি দিম আৰু এইখিনি এবাৰ লৰাই দিম ভালদৰে সিজিবৰ বাবে। এতিয়া চাওক এইখিনি উতলিছে আৰু মই এতিয়া কি কৰিম, আমৰ যিখিনি বাকলি আছিলে আৰু বাকলিখিনিত বহুত মাংস লাগি আছিলে, সেইকাৰণে মই ইয়াতে বাকলিখিনি দি দিম আৰু আমটোৰ বাকলিটো মানে যিটো মূৰ থাকে সেই মূৰটোৰ পৰা আঠা ওলাই থাকে আৰু সেই মূৰটো নিদিওঁ, মূৰটো আঁতৰাই পেলাই বাকী দীঘল দীঘল সেইটো নিদিওঁ আৰু এইটো নিদিওঁ আৰু বাকীখিনি মই ইয়াতে দি দিম। ইয়াত মঙহ লাগি আছে আৰু ইয়াত থকা আমখিনিও ইয়ালৈ গুচি যাব, সেইটো কাৰণে মই এইখিনি দি দিছোঁ যিখিনি লাগি আছে দীঘল দীঘলকৈ। এইখিনি চাওক মোৰ ইয়াত থকা এই আঠাৰিডোখৰ মূৰটো, আমৰ মূৰটো এৰুৱাই থৈ দিছোঁ মই, সেইডাল লগতো দি দিম মই, কাৰণ এইখন যথেষ্ট মঙহ আছে, দাঁত দাঁতকৈ এৰাইছিলোঁ অলপ অলপ। আৰু এতিয়া এইখিনি মই ভালদৰে সিজিবলৈ দিম। এতিয়া এইখিনি মোৰ প্ৰায় উতল আহিছে অলপ অলপ আৰু মই ইয়াতে দি দিছোঁ এচামুচ নিমখ, এচামুচতকৈ অলপ কম ক'লা নিমখ দিছোঁ। এই নিমখখিনি মই ঘৰতে খুন্দি লৈছোঁ। এতিয়া মই এইখিনি লৰাই দিছোঁ আৰু এইখিনি অলপ সিজিবলৈ দিম। মই ইয়াত ঢাকন নিদিওঁ আৰু এতিয়া মই ইয়াতে দি দিছোঁ আধা চামুচ জালুকৰ গুড়ি আৰু 1 চামুচ দিছোঁ জিৰা গুড়ি। এইখিনি পুনৰ লৰাই দিছোঁ আৰু এইখিনি ভালকৈ এতিয়া উতল আহিবলৈ গেছটো অলপ বঢ়াই দিম। এতিয়া চাওক এইখিনি মোৰ উতলি আছে। ইয়াৰ ওপৰত যিখিনি ফেন উঠি আহিছে এই ফেনখিনি মই কাঢ়ি পেলাম আৰু কাঢ়ি পেলাই এটা পাতিত থৈ দিম। যিহেতু ফেনখিনি উঠি গ'লে দেখিবলৈ বেয়া হয় আৰু ইয়াৰ টেষ্টটো বেয়া হ'ব, সেইটো কাৰণে মই এইখিনি কাঢ়ি পেলাই বাতি এটাত থৈ গৈছোঁ। যিমানটো পাৰোঁ সিমানটো উঠাম আৰু আপোনালোকেও এনেকৈ ফেনটো কাঢ়ি দিব ইয়াৰ পৰা। ক'লা ক'লা ফেন ওলাইছে আৰু যিহেতু ইয়াত মই জালুক দিছোঁ আৰু জালুক দিলে এনেও ক'লা ৰংটো আহিয়ে যায়। যিহেতু মোৰ আমখিনি অলপ সিজিলে আৰু মই সেইবাবে ইয়াত থকা বাকলিখিনি প্ৰথমতে উঠাই ল'লোঁ আৰু এতিয়া মই ইয়াত থকা গুটিখিনি উঠাই ল'ম আৰু এনেকৈ যিখিনি সিজি গ'ল মাংসখিনি মই এনেকৈ কেৰাহীটোতে কাষত হেঁচি হেঁচি দিছোঁ আৰু ইয়াৰ লগত মিক্স হৈ যাব। তেতিয়া এনেকৈ হেঁচি দিব আপোনালোকেও। অৱশ্যে এইখিনিত মিক্সাৰটো মাৰিব পাৰে ঠাণ্ডা কৰি পেলাই, মই মিক্সাৰত নেমাৰোঁ, এনেদৰে হেতাখনে কৰি দিম আৰু কোমলো হৈছে যথেষ্টখিনি আৰু সিজিও যায় যেতিয়া আৰু কোমল হ'লে এনেকৈ ভাঙি দিলে হৈ যায় আৰু এনেকৈ কৰি ভাঙি দিছোঁ। আৰু এতিয়া ইয়াত থকা গুটিকেইটা মই এটা এটাকৈ কাঢ়ি ল'ম। গুটিখিনিতো যথেষ্ট মাংস লাগি আছে আৰু এইকেইটা ঠাণ্ডা হ'লে এখন চামুচেদি আঁতৰাই পেলাই ইয়াত দি দিম। গুটিকেইটা এটা এটাকৈ আঁতৰাই লৈছোঁ বাচি বাচি। আপোনালোকে ইচ্ছা কৰিলে গুটিবোৰ নিদিলেও হয় যদি মাংস লাগি নাথাকে। আৰু ইয়াতে দি দিছোঁ চেনি। আপোনালোকৰ আমটো যদি টেঙা হয় তেতিয়াহ'লে আপোনালোকে চেনিটো বেছিকৈ দিব
মই ইয়াত 1.5 কাপ চেনি দি দিছোঁ আৰু এতিয়া এইখিনি ভালদৰে লৰাই দিম আৰু সিজিবলৈ দিম ভালকৈ চেনিটো দিছোঁহে যিহেতু গলি পেলাই এইটো ডাঠ হ'ব লাগিব অলপ এতিয়া মই এইখিনি অকণমান টেষ্ট কৰি চালোঁ আৰু ইয়াতে অকণমান জালুক দি দিছোঁ যিহেতু ইয়াত জ্বলাটো কম হৈছে বাকী সব ঠিকই আছে আপোনালোকে অকণমান টেষ্ট কৰি চাব কেনেকুৱা হয় তেতিয়া গম পাব আৰু থকা মঙহখিনি মই এনেকৈ হেতাৰে ভাঙি দিছোঁ আৰু এতিয়া এইখিনি পুৰা সিজিবলৈ দিম আৰু পানী যথেষ্টখিনি কমিলে চাওক আপোনালোকে এতিয়া আকৌ ফেনখিনি উঠি গৈছে এই ফেনখিনিও কাঢ়ি দিম মই এতিয়া মোৰ এইখিনি হৈ গ'ল আধাটো হৈ গ'ল আৰু মই গেছটো বন্ধ কৰি দিলোঁ এতিয়া এইখিনি ঠাণ্ডা হ'বলৈ দিম আৰু ঠাণ্ডা হ'লে মই এখন চাকনিত এইখিনি চাকি দিম আৰু এতিয়া আমকেইটা গুটি ঠাণ্ডা হৈ গ'ল আৰু এতিয়া গুটিকেইটাত লগা মঙহখিনি মই এখন চামুচেৰে এৰুৱাই ইয়াতে দি দিম এতিয়া হৈ গ'ল এইখিনি এৰুৱা এতিয়া এই গুটি আৰু বাকলি সব পেলাব পৰা হৈ গ'ল অলপো নষ্ট নহ'লে এতিয়া এইখিনি ঠাণ্ডা হ'বলৈ অলপ লৰাই দিছোঁ এইখিনি মোৰ প্ৰায় ঠাণ্ডা হ'ব হ'লেই আৰু যিহেতু অলপ লৰাই দিছোঁ পটককৈ ঠাণ্ডা হ'ব তেতিয়া এয়া মোৰ মেংগো পানা বনাই ৰেডি হৈ গ'ল আৰু এইখিনি মই চাকি পেলাই এইটো কাঁচৰ বটলত এনেদৰে ভৰাই লৈছোঁ আপোনালোকেও এনেকৈ কাঁচৰ বটলত ভৰাই থ'ব তেতিয়া বহুত দিন ভালে থাকে আৰু বেয়াও নহয় যিহেতু এইটো অলপ ডাঠ হৈছে আৰু এনে খালীকৈ খাবলৈ অলপ মুখত চুকা চুকা লাগিব আৰু সেইটো কাৰণে ইয়াত অলপ পানী মিক্স কৰি খাব মই এতিয়া ইয়াতে 2 টুকুৰামান আইচ কিউব দি পেলাই এনেদৰে খাম আপোনালোকেও ইয়াক খাই চাব আৰু কেনে পায় জনাবলৈ নাপাহৰিব মেংগো পানা বনালোঁ আৰু খালোঁ আপোনালোকে ঘৰত ইয়াক এবাৰ হ'লেও ট্ৰাই কৰিব আৰু ইয়াৰ টেষ্টটো কেনেকুৱা পায় মোক কমেণ্টত জনাব যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু যিসকলে মোৰ ভিডিঅ'টো নতুনকৈ চাই আছে তেওঁলোকে কাষত থকা ৰঙা বুটামটো টিপি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেতিয়াহ'লে আজিলৈ আহোঁ এটা নতুন ভিডিঅ'তে পুনৰ লগ পাম বাই বাই